নমস্কাৰ অসমবাসী ৰাইজসকল ৰেচন কাৰ্ড হিতাধিকাৰীসকলক ৰেচন কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক কৰিব লাগিব অথবা মোবাইল নাম্বাৰ আপডেট কৰিব লাগিব। ৰেচন কাৰ্ডৰ সৈতে মোবাইল নাম্বাৰ লিংক কৰিবলৈ হ'লে প্ৰথমতে ৰেচন কাৰ্ড হিতাধিকাৰীসকলক সুলভ মূল্যৰ দোকানত যাব লাগিব। আপোনালোকৰ ৰেচন কাৰ্ডখন আৰু মোবাইল নম্বৰ লৈ সুলভ মূল্যৰ দোকানত যাব। তাৰ পিছত সুলভ মূল্যৰ দোকানীয়ে ইপছ মেচিনটো লগইন কৰি আধাৰ সাৰ্ভিস ইয়াত ক্লিক কৰিব লাগিব। তাৰ পিছত দুটা অপশন আহিব, ইয়াৰ পৰা মোবাইল নাম্বাৰ সিডিং ইয়াত ক্লিক কৰিব লাগিব। তাৰ পিছত আৰচি নং ইয়াত হিতাধিকাৰীৰ ৰেচন কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব লাগিব। ৰেচন কাৰ্ড নাম্বাৰ এণ্টাৰ কৰি ইয়াত অকে কৰিব। তাৰ পিছত মেম্বাৰ্ছ ডিটেইল ওপেন হ'ব। এতিয়া যিজন সদস্য মোবাইল নাম্বাৰ লিংক কৰিবলৈ আহিব সেইজন সদস্যৰ নাম সিলেক্ট কৰি স্ক্যান এপি ইয়াত ক্লিক কৰিব লাগিব আৰু এইটো এগ্ৰি কৰি দিব। আৰু এতিয়া মেম্বাৰজনে স্ক্যানাৰত আঙুলি এটা ৰাখিব লাগিব। ফিংগাৰ স্ক্যান হৈ যোৱাৰ পিছত মোবাইল নাম্বাৰ আপডেট কৰা বা লিংক কৰা অপশনটো আহিব। ফিংগাৰ অথেন্টিকেট হওঁতে অলপ সময় লাগিব পাৰে, ইয়াত অলপ সময় ৱেট কৰিব। তাৰ পিছত মোবাইল নাম্বাৰ সিডিং অপশনটো আহিব। এতিয়া নিউ মোবাইল নাম্বাৰ ইয়াত গ্ৰাহকজনে যিটো মোবাইল নাম্বাৰ লিংক কৰিব বিচাৰে সেই মোবাইল নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব লাগিব। মোবাইল নাম্বাৰটো ভালদৰে এণ্টাৰ কৰাৰ পিছত সাবমিট ইয়াত ক্লিক কৰিব লাগিব। তাৰ পিছত সাকসেছ বুলি এটা মেছেজ শ্ব' হ'ব। এনেদৰে সাকসেছ শ্ব' হোৱাৰ পিছত আপোনাৰ ৰেচন কাৰ্ডৰ লগত মোবাইল নাম্বাৰ লিংক হৈ যাব। এতিয়া এইটো অকে কৰি দিলে হৈ গ'ল। অকে। এতিয়া যদি চেক কৰি চাব বিচাৰে যে মোবাইল নাম্বাৰটো লিংক বা আপডেট হ'ল নে নাই, ইয়াৰ বাবে ইয়াত আৰচি নাম্বাৰটো ৰেচন কাৰ্ড নাম্বাৰটো এণ্টাৰ কৰি অকে কৰিব। এতিয়া ইয়াত ওপৰত চাব যিটো নতুন মোবাইল নাম্বাৰ লিংক কৰিছে সেই মোবাইল নাম্বাৰৰ শেষৰ 4টা সংখ্যা ইয়াত ওপৰত চাব পাৰিব। বন্ধুসকল, এনেদৰে আপোনালোকে ৰেচন কাৰ্ডত মোবাইল নাম্বাৰ লিংক কৰিব পাৰিব, আপডেট কৰিব পাৰিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।